6টামানত মই ইনফৰ্মেশ্যন পঢ়াইছিলে যে গাঞ্জা লোডিং হৈ আহি আছে বুলি গাড়ী এখন, চিলেৰ গাড়ী এখন ছাছপেক্ট কৰা হৈছিলে। সেই ছাছপেক্ট বেচিছতে আমিও ফ'ল' কৰি আছিলোঁ, কিছুমান ইম্পৰ্টেণ্ট জাংচনবিলাকত আমি চিভিল ৰেছতে এপইণ্ট কৰি থৈছিলোঁ যে এনেকুৱা এখন গাড়ী আহিলে যাতে আমাক জনাব বুলি। তো সেই সূত্ৰে আমি ইনফৰ্মেশ্যন পাই আছিলোঁ, ফ'ল' কৰি আছিলোঁ কৰি আছিলোঁ। তাৰপাছত সেই হিচাপত আমি নাকা চেকিঙো বহালোঁ টু দ্য পইণ্টত। নাকা চেকিং বহাই থাকোঁতে তেখেতলোকে আমাক অলপ ইগন'ৰ কৰি যায়, ইগন'ৰ কৰি বৰ দ্ৰুতগতিত গাড়ীখন পলাই যাবলৈ চেষ্টা কৰিছিল। আই চি বৰগাঙত ইনফৰ্ম কৰা হ'ল, আই চি বৰগাং আগচাইডৰ পৰা ভেটি আগভেটি ধৰিলে। ভেটিৰ ফলত তেখেতলোকে এতিয়া যাব নোৱাৰাৰ ফলত গাড়ীখন ৰখাই বৰগাং ৰিভাৰ লাইন ৰোডটো চুজ কৰিছিলে। ফলত আমি ফাইনেলি তেখেতলোককো এপ্ৰিহেণ্ড কৰিব পাৰিলোঁ। গাঁজা কিমান? গাঞ্জা এপ্ৰক্স 1 কুইণ্টেল। কিমানমান মূল্য? মূল্যটো এতিয়া এপ্ৰক্স আনুমানিক আনুমানিক আপুনি ক'ব পৰা যাব 8 লাখ 9 লাখ। ক'ৰ পৰা আনিছিল তেখেতলোকে? কোৱা মতে এইটো মাজবাটৰ বুলি কৈ আছে, নাৰায়ণপুৰলৈ লৈ যোৱা কথা আছিলে। ফটা ইণ্টগ্ৰেশ্যন কৰিব পৰা যাব কি ওলায়।